নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2023 চনৰ মে' মাহৰ 13 তাৰিখ আৰু বহাগ মাহৰ 29 তাৰিখ। আজি শনিবাৰ, কৃষ্ণপক্ষ অষ্টমী তিথি আৰু ধনিষ্ঠা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কুম্ভ ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া শুভগা যোগ হ'ব। যাত্ৰা আৰু শুভকৰ্মৰ বাবে আজিৰ দিনটো ভাল নহয়। খাদ্যত আজি নাৰিকল আৰু মাছ মাংস, আৰু পুৱা 5:30 বজাৰ পাছত লাও খোৱা নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। বিভিন্ন ব্যক্তিগত সমস্যাই কৰ্মত আপোনাৰ একাগ্ৰতা হ্ৰাস নকৰিবলৈ আপোনাৰ মনোবল বঢ়োৱা আৱশ্যক। অৱশ্যে বিভিন্ন দিশত আৰু কোনো বিশেষ ক্ষেত্ৰত জ্যেষ্ঠজনৰ সহযোগিতা আজি আপুনি লাভ কৰিব, যদিও কৰ্মৰ চাপ বৃদ্ধিয়ে আপোনাক শাৰীৰিকভাৱে আজি পীড়িত কৰিব। সফলতা থাকিব কিন্তু আপোনাৰ সন্তুষ্টি কমিব। শিক্ষাৰ্থীয়ে এটা ভাল দিন পাব। আপোনাৰ প্ৰচেষ্টাসমূহত আৰু আপোনাৰ প্ৰতিভাৰ স্বীকৃতি লাভত আজি আপুনি আনন্দিত হ'ব পাৰিব। প্ৰিয়জনৰ সমস্যা আৰু অনুভৱসমূহক বুজিবলৈ কৰা আপোনাৰ প্ৰচেষ্টাক প্ৰিয়জনে মৰ্যাদা প্ৰদান কৰি এটা অতি আনন্দৰ দিন আপোনাক উপহাৰ দিয়াৰ যোগ আছে। মাথো আপুনি সামান্য আগ্ৰহী হ'লেই হ'ল। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধন আদায় পাব। বিভিন্ন সমস্যাত মানসিক চাপত থাকি যাতে আপোনাৰ আচৰণ আৰু ব্যৱহাৰত প্ৰত্যাশাহীন পৰিৱৰ্তন নাহে তাৰ প্ৰতি সামান্য লক্ষ্য ৰাখিলে পাৰিবাৰিক আনন্দ আপুনি বঢ়াব পাৰিব। আপোনাৰ আজি নীলা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বিষ ৰাশিলৈ। অহেতুক মানসিক অৱসাদে আপোনাক কৰ্ম পৰিৱৰ্তন কৰিবলৈ আজি প্ৰৰোচিত কৰিব। কৰ্মক্ষেত্ৰত থকা কিছুমান পুৰণা সমস্যাই নতুন ৰূপত আৱিৰ্ভাৱ হোৱাটো আজি আপোনাৰ চিন্তা বাঢ়িব। অৱশ্যে সহকৰ্মী বন্ধুৰ পৰা সকলো সময়তে আপুনি সহযোগিতাও লাভ কৰিব। পৰীক্ষা আদিৰ শুভ সংবাদ লাভত আপোনাৰ আজি বিদ্যা খ্যাতি বৃদ্ধি পাব, তথাপিও সামান্য কাৰণত আপোনাৰ সন্তুষ্টি কমিব। সৎবন্ধুৰ সংখ্যা বৃদ্ধিত আজি আপুনি সুখী হ'ব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আজি এনে কোনো আকৰ্ষণীয় ব্যক্তিৰ লগত আপোনাৰ পৰিচয় হ'ব যিজনৰ ব্যৱহাৰে আপোনাক গভীৰভাৱে প্ৰভাৱিত কৰিব। আনহাতে সকলো ঠিকে থকাৰ পাছতো সংযোগৰ বাবে আজি আপোনাৰ অপেক্ষাৰ পৰিমাণ সামান্য বাঢ়িব। গৃহ পৰিৱেশত আপোনাৰ ব্যক্তিত্বত ধনাত্মক পৰিৱৰ্তন আনিবলৈ আপুনি যত্ন কৰা আৱশ্যক হ'ব। ইয়াৰ ফলত পাৰিবাৰিক সুখ বঢ়াৰ লগতে আপোনাৰ সুনামো বাঢ়িব। ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি ক'লা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মিথুন ৰাশিলৈ। পৰিৱেশত প্ৰভাৱশালী লোকৰ সংস্পৰ্শলৈ আহি আপুনি উৎসাহিত হ'ব পাৰিব। কৰ্মত উন্নতি অব্যাহত থাকিব কিন্তু প্ৰতিদ্বন্দ্বীৰ দ্বাৰা হোৱা কোনো সমস্যাই আপোনাক মানসিকভাৱে ব্যস্তও ৰাখিব। সন্মানৰ প্ৰশ্ন থকা অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ আজি আপুনি সাৱধানতাও ল'ব লাগিব। শিক্ষাৰ্থীয়ে পৰীক্ষা আদিত স্থানপ্ৰাপ্তিৰ শুভ সংবাদ লাভ কৰিব, যদিও কোনো কাৰণত আপোনাৰ সন্তুষ্টি সামান্য কমিব। আজি হাতত থকা আজৰি সময়খিনিত কোনো সৃষ্টিশীল কৰ্মত আত্মনিয়োগ কৰি আপুনি প্ৰতিভাৰ প্ৰশংসা লাভ কৰিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত কোনো মাংগলিক কৰ্মত আপুনি অংশগ্ৰহণ কৰিব পাৰে। ইয়াৰ ফলত দিনটোক আপুনি বিশেষীকৰণ কৰিব পাৰিব কিন্তু আজি আপোনাৰ ব্যয় বাঢ়িব। গৃহত সন্তানৰ সৌভাগ্যই আপোনাক গৰ্ব অনুভৱ কৰাৰ সুযোগ দিব, সমাজতো আপোনাৰ মান বঢ়াব। আজি ভোগবিলাস আৰু বিনোদনত আপোনাৰ ব্যয় বাঢ়িব যদিও আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহয়। আপোনাৰ আজি ক'লা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা
অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত অপ্ৰয়োজনীয় কিছু পৰিস্থিতিৰ পৰা আপুনি আজি আঁতৰি থাকিব লাগিব, য'ত মান সন্মানৰ প্ৰশ্ন আছে আৰু মনোকষ্টৰ সম্পৰ্ক আছে। সহকৰ্মী সমস্যা সমাধানত আপোনাৰ দক্ষতা ব্যৱহাৰ কৰি আপুনি নিজৰ মান বঢ়াবও পাৰিব। শিক্ষাৰ্থীয়ে নতুন উন্নত দিশৰ বিষয়ে এটা সুস্থ নিৰ্ণয় লোৱাত আজি সফল হ'ব পাৰিব। আপোনাৰ কঠোৰ পৰিশ্ৰমৰ মৰ্যাদা লাভত আপুনি আজি আনন্দিত হ'ব পাৰিব, কিন্তু কোনো কাৰণত আজি অৰ্থকষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হ'ব। প্ৰিয়জনৰ অনুপস্থিতিত আপোনাৰ মনত সামান্য দুখ অনুভৱ হ'লেও সংযোগত তেওঁৰ উপস্থিতি আপুনি অনুভৱ কৰিব পাৰিব, যদিও দিনটোৰ সৰহখিনি সময় আপুনি অপেক্ষা কৰিব লাগিব। আজি যুগ্ম ব্যৱসায়ীয়ে যিকোনো কাৰণতে আৰ্থিক ক্ষতি নহ'বলৈ লক্ষ্য ৰাখক। আজি চোৰ আদিৰ পৰাও আপুনি অধিক সাৱধানী হ'ব লাগিব। গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰাখিব। অৱশ্যে গৃহসুখ ব্যাহত নহয়। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ। জ্যেষ্ঠ বিষয়ে কোনো সিদ্ধান্ত আপোনাৰ পৰিপন্থী হ'লেও কৰ্মত আপোনাৰ সফলতা অব্যাহত থাকিব, কিন্তু আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব। আজি অকস্মাত আপুনি ভ্ৰমণৰ নিৰ্ণয় ল'ব লগা হোৱাত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব। অৱশ্যে ভ্ৰমণ আনন্দদায়ক হ'ব আৰু সফলতাও থাকিব। শিক্ষাৰ্থীয়ে সন্তুষ্টি কমিলেও শুভ সংবাদত উচ্চ শিক্ষাৰ আশা পূৰণ হ'ব। আৰ্থিক ক্ষেত্ৰত ঘনিষ্ঠ বন্ধুৰ সহযোগিতা আজি আপোনাৰ বাবে উল্লেখযোগ্য হ'ব। আজি আনক সমালোচনা কৰিবগৈ আপুনি নিজকে আনৰ সমালোচনাৰ পাত্ৰ নকৰিবলৈও সাৱধানতা ল'ব লাগিব। প্ৰিয়জনৰ কোনো শ্ৰেষ্ঠতম দিশ আপুনি আজি আৱিষ্কাৰ কৰিব পাৰিব। ইয়াৰ ফলত শোকানুভূতিৰে আপোনাৰ মন ভৰি থাকিব। কোনো ক্ষেত্ৰত প্ৰিয়জনৰ সহযোগিতাই আপোনাক উৎসাহিত কৰিব। পাৰিবাৰিক পৰিৱেশত সুখ আনন্দসমূহ উপভোগ কৰিবলৈ আপুনি নিজৰ স্বাস্থ্যৰ উন্নতিৰ বাবে মনোযোগ বঢ়াওক। গৃহত মাংগলিক কৰ্ম আয়োজনৰ নিৰ্ণয় ল'ব পাৰে। আজি আপোনাৰ বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। কৰ্মক্ষেত্ৰত সামান্য অমনোযোগিতাত বিশেষ বিসংগতি নাহিবলৈ আপুনি যত্ন লোৱা আৱশ্যক, কিয়নো ইয়াত আপোনাৰ আৰ্থিক প্ৰশ্নও জড়িত থাকিব। আজি স্বাস্থ্যৰ প্ৰতিও আপুনি অধিক মনোযোগী হ'ব লাগিব। শিক্ষাত আজি আপোনাৰ কঠোৰ পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা আপুনি লাভ কৰিব। প্ৰচেষ্টাৰ সফলতা লাভ কৰি আপোনাক সমালোচনা কৰা ব্যক্তিসকলক উচিত প্ৰত্যুত্তৰ দি আপুনি আনন্দিত হ'ব পাৰিব। প্ৰিয়জনক দিয়া কোনো প্ৰতিশ্ৰুতি আপোনাৰ ব্যস্ততাৰ বাবে আজি আপুনি ৰক্ষা কৰিব নোৱাৰিব পাৰে, কিন্তু সংযোগত তেওঁৰ উপস্থিতি আপুনি অনুভৱ কৰিব পাৰিব, যদিও দিনটোৰ অধিক সময় আপুনি অপেক্ষা কৰিব লাগিব। গৃহত বিভিন্ন সময়ত আজি অৰ্থকষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হ'ব। পুত্ৰকন্যাৰ উন্নতিত গৃহসুখ বাঢ়িব আৰু সমাজত আপুনি অধিক জনপ্ৰিয়ও হ'ব। আজি আপোনাৰ বেঙুনীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত দিনটো অধিক ব্যস্ততাৰে আজি আপুনি অতিক্ৰম কৰিব লাগিব। আজি হাতত আপুনি আজৰি সময় নাপাব, ফলত আপুনি মানসিকভাৱে বিৰক্তি অনুভৱ কৰিব পাৰে, কিন্তু আজি আৰ্থিক দিশত আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত শিক্ষামূলক ভ্ৰমণৰ আঁচনি ল'ব পাৰে। কোনো বন্ধুক সহযোগিতা আগবঢ়াই আজি আপুনি সৎ বন্ধুৰ সংখ্যা বঢ়াব পাৰিব। প্ৰিয়জনৰ সমস্যাসমূহৰ লগত পৰিচিত হ'ব পাৰিলে প্ৰিয়জনৰ আচৰণে আপোনাক অসন্তুষ্ট নকৰে, বৰঞ্চ প্ৰিয়জনৰ কোনো শ্ৰেষ্ঠতম দিশ আজি আপুনি আৱিষ্কাৰ কৰিব পাৰিব আৰু সম্পৰ্কত উজ্জ্বলতা অধিক বাঢ়িব।
গৃহত কোনো আপন ব্যক্তিৰ স্বাস্থ্যৰ সংবাদে আপোনাৰ চিন্তা বঢ়ালেও পুত্ৰ কন্যাৰ সৌভাগ্যই আপোনাক গৰ্ব অনুভৱ কৰাৰ সুযোগ দিব। আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বিশেষ ৰাশিলৈ। কৰ্মক্ষেত্ৰত অনিচ্ছাকৃত হ'লেও ক্ষমতা প্ৰয়োগ কৰাৰ সময়ত যাতে শুভাকাংক্ষী বন্ধু হ্ৰাস নাপায় আৰু আপোনাৰ গোপন প্ৰতিদ্বন্দ্বী নাবাঢ়ে তাৰ বাবে সাৱধানতা লওক। সফলতাত সন্তুষ্টি লভিবৰ বাবে আপুনি আজি পৰিশ্ৰমো বঢ়াব লাগিব। স্বাস্থ্যত থকা আকস্মিক দুৰ্বলতাই শিক্ষাৰ পৰিৱেশ নিম্নগামী নকৰিবলৈ আপুনি যত্ন লোৱা আৱশ্যক। মত পাৰ্থক্যৰ ফলত আপোনাৰ ঘনিষ্ঠ বন্ধুৰ লগত বিতৰ্ক বিবাদৰ ৰূপ নাপাবলৈও আপুনি আজি লক্ষ্য ৰাখিব লাগিব। প্ৰেমত কোনো কাৰণত প্ৰিয়জনক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰি আপুনি দুখ অনুভৱ কৰিব পাৰে, হ'লেও প্ৰিয়জনৰ সংগত এটা শ্ৰেষ্ঠতম দিন আপুনি অতিবাহিত কৰিব পাৰিব। স্বাস্থ্যজনিত কাৰণত পৰিৱেশৰ আনন্দ হ্ৰাস নাপাবলৈ যত্ন লওক। চমু পাৰিবাৰিক ভ্ৰমণ আনন্দদায়ক হ'ব। কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিও আপুনি সুখী হ'ব পাৰিব। আজি আপোনাৰ মনত কিছু পৰিমাণে অৰ্থচিন্তাও থাকিব। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ ধনু ৰাশিলৈ। কোনো সহকৰ্মীক সহযোগিতা প্ৰদান কৰি আপোনাৰ সুনাম আজি আপুনি বঢ়াব পাৰিব। আপোনাৰ পৰামৰ্শত সহকৰ্মী বন্ধু উৎসাহিত হ'ব আৰু কৰ্মৰ প্ৰতি আপুনি অনুপ্ৰেৰণা লাভ কৰিব। কোনো শুভ সংবাদ লাভত আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ সফলতাৰ আপুনি আশা কৰিব পাৰে। শিক্ষাৰ্থীয়ে কঠোৰ পৰিশ্ৰমৰ স্বীকৃতি লাভ কৰিব। আপোনাৰ আজি জনপ্ৰিয়তা বৃদ্ধিৰ লগতে উচ্চ শিক্ষাৰ আশাও পূৰণ হ'ব। তৎসত্ত্বেও কোনো সংবাদত আপুনি অসন্তুষ্ট হোৱাৰ সামান্য আশংকাও আছে। প্ৰিয় ব্যক্তিৰ আচৰণে আপোনাক চিন্তিত কৰিব পাৰে, যদিও আপোনাৰ সততা আৰু বিশ্বাসৰ মৰ্যাদা লাভ কৰিব, মাথো ইয়াৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব। ইয়াত পুৰণি কোনো সমস্যাই নতুন ৰূপত আত্মপ্ৰকাশ কৰি পৰিৱেশৰ আনন্দ নকমাবলৈ সাৱধানতা লওক। ব্যয় বাঢ়িলেও আপোনাৰ অৰ্থ সমস্যা আজি নাথাকে। আপোনাৰ আজি ক'লা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ। পৰিৱেশত কোনো দুৰ্বল ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপুনি সন্তুষ্টি লাভ কৰিব, কিন্তু ইয়াৰ ফলত এনেধৰণৰ একাধিক নতুন সমস্যাৰ আপুনি সন্মুখীন হ'ব লাগিব, যি আপোনাক মানসিকভাৱে ভাগৰুৱা আৰু হতাশ কৰিব পাৰে। জীৱনৰ জটিলতাসমূহ আজি আপুনি অনুভৱ কৰিব পাৰিব। শিক্ষাৰ্থীয়ে মনোবল বঢ়াবলৈ জ্যেষ্ঠজনৰ পৰামৰ্শ গ্ৰহণ কৰক। কোনো সংবাদত আপোনাৰ সন্তুষ্টি কমিলেও আপুনি সফলতা পাব, কিন্তু আশা পূৰণৰ বাবে আপুনি নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব। প্ৰিয় ব্যক্তিৰ সংগত এটা শ্ৰেষ্ঠতম দিন আজি আপুনি অতিবাহিত কৰি সুখী হ'ব পাৰিব। কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিব পাৰে। আজি প্ৰিয়জনৰ শুভ সংবাদেও আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব। গৃহত কোনো ব্যক্তিক কোনো প্ৰকাৰ সহযোগিতা প্ৰদান কৰি আপোনাৰ নিজৰ মহানুভৱতা প্ৰমাণ কৰিব পাৰিব। আত্মীয় পুণ্যকৰ্মত অংশগ্ৰহণৰ বাবে ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আজি আপোনাৰ ব্যয় বাঢ়িব। বেঙুনীয়া ৰং আৰু এক সংখ্যা আপোনাৰ আজি অধিক শুভ থাকিব আৰু নীলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মত প্ৰাপ্য মৰ্যাদা লাভত আপোনাৰ বহুদিনীয়া আশা আজি পূৰণ হ'ব, কিন্তু শাৰীৰিক দুৰ্বলতাৰ ফলত যাতে কৰ্ম অকস্মাতে আপুনি পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতিও যত্ন লওক। শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত নতুন প্ৰকল্পত অংশগ্ৰহণ কৰি নতুন জ্ঞান আৰু অভিজ্ঞতাৰে নিজকে সমৃদ্ধ কৰিব পাৰিব। ইয়াত আপোনাৰ আজৰি সময়খিনিৰো উচিত ব্যৱহাৰ হ'ব। প্ৰিয়জনৰ অনুপস্থিতিত আপোনাৰ মনত সামান্য দুখৰ অনুভৱ হ'লেও সংযোগত তেওঁৰ উপস্থিতি অনুভৱ কৰিব পাৰিব। মাত্ৰ দিনটোৰ সৰহখিনি সময় আপুনি অপেক্ষা কৰিব লগা হ'ব। গৃহত আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আপুনি চমু ভ্ৰমণৰ আঁচনি ল'ব পাৰে। ভ্ৰমণ আনন্দদায়ক হ'ব, কিন্তু আপোনাৰ ব্যয় বাঢ়িব।
অৱশ্যে আপোনাৰ অৰ্থচিন্তা নাথাকে। আপোনাৰ আজি ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কপি ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ আমি মীন ৰাশিলৈ। আপোনাৰ কৰ্মদক্ষতা আৰু ক্ষিপ্ৰতাৰে কৰ্ম সম্পাদন কৰিব পৰা মানসিক ক্ষমতাৰ বাবে বিভিন্নজনৰ পৰা আজি আপুনি প্ৰশংসা লাভ কৰিব। ইয়াৰ ফলত অধিক সফলতাৰে কৰ্মত অগ্ৰসৰ হ'বলৈ আপুনি প্ৰেৰণা লাভ কৰিব। প্ৰত্যাশিতভাৱে আৰ্থিক উন্নতিটো আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীয়ে শাৰীৰিক দুৰ্বলতা পৰিৱেশ অৱনমিতাৰ প্ৰধান কাৰণ নহ'বলৈ যত্ন লওক। আপোনাৰ সন্তুষ্টি কমিলেও কোনো ক্ষেত্ৰত আপুনি শুভ সংবাদো লাভ কৰিব। প্ৰিয়জনৰ পৰা পোৱা প্ৰীতি সন্মানে গোটেই দিনটো আপোনাক আজি সতেজ কৰি ৰাখিব। আন কিছুমানৰ নতুন সংযোগ আকৰ্ষণীয় আৰু ৰোমাঞ্চক হ'ব। গৃহত নতুন অতিথিৰ আগমনত পৰিৱেশত আনন্দ বাঢ়িব, কিন্তু অসতৰ্কতাৰ ফলত হোৱা আপোনাৰ আচৰণ বা আচৰণত অতিথিজন অসন্তুষ্ট নহ'বলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক, কিয়নো ইয়াৰ ফলত আপোনাৰ মান কমিব। অৰ্থাগমত পুৰণা অসম্পূৰ্ণ সঞ্চয়ত আপুনি আজি মনোযোগ বঢ়াব পাৰিব। আজি আপোনাৰ নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ নিন্দশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।